প্রিয় শিক্ষার্থী সকল, কৃষ্ণকান্ত সন্দিগৈ রাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ পাঠ্যক্রমৰ অন্তর্গত আজি আমি বিজ্ঞান ভিত্তিক গাহৰি পালন আমি এই বিষয়ত আলোচনা কৰিম। অতীজৰ পৰাই আমি বিভিন্ন ধৰণৰ পশু আমি ঘৰত পালন কৰি আহিছোঁ। অতীতত আমি জীৱ জন্তুসমূহ পালন কৰিছিলোঁ আমাৰ প্ৰয়োজনৰ কাৰণে, নিজৰ ঘৰখনৰ হওক বা আত্মীয় স্বজনৰ প্ৰয়োজনত আমি ঘৰতে গৰু, ছাগলী, গাহৰি আদি পালন কৰি আহিছিলোঁ। অসমৰ বিভিন্ন প্ৰান্তত থকা জনজাতীয় লোকসকল বা উত্তৰ পূৰ্বাঞ্চলত থকা জনজাতীয় লোকসকলে অতীজৰ পৰাই গাহৰি পালন কৰি আহিছে। কিন্তু ক্ৰমবৰ্ধমান জনসংখ্যা বৃদ্ধিৰ লগে লগে আৰু নিবনুৱা সমস্যাৰ বৃদ্ধিৰ লগে লগে আমাৰ সন্মুখত জীৱিকাৰ পথসমূহ সীমিত হৈ আহিল, আৰু তেতিয়াই আমি জীৱিকাৰ অৰ্জনৰ বাবে পশুপালনক বৃত্তি হিচাপে গ্ৰহণ কৰিবলৈ আগবাঢ়ি আহিছোঁ। হওক, কিন্তু দেখা গৈছে যে আমি যিধৰণে আমাৰ জীৱ জন্তুসমূহ অতীতত পালন কৰিছিলোঁ তেনেকৈ আমি পালন কৰিলে আমি ব্যৱসায়িকভাৱে আমি লাভৱান নহ'ব নোৱাৰোঁ। গতিকে বিজ্ঞানসন্মতভাৱে আমি যদি আমাৰ ঘৰচীয়া জন্তুসমূহ পালন কৰোঁ তেনেহ'লে আমি নিজৰ উপাৰ্জন কৰাৰ লগতে সমাজলৈও ৰাজ্যখনলৈও আৰ্থিক বৰঙণি যোগাব পাৰোঁ। আজি ইয়াত আমি গাহৰি পালনৰ ওপৰত আলোচনা কৰিম। এই আলোচনাত আমি প্ৰাথমিকভাৱে এজন ব্যক্তিক যিখিনি জ্ঞান লাগে সেই কথাখিনি থুলমূলকৈ ইয়াত আলোচনা কৰিম। হওক, আমি প্ৰথমতে ইয়াত আলোচনা কৰোঁ গাহৰি পালনৰ সুবিধাসমূহ, কি কাৰণেনো আমি গাহৰি পালন কৰাটো উচিত হ'ব বা আগবাঢ়িম। প্ৰথমতেই চাওক বজাৰৰ চাহিদা। বজাৰৰ চাহিদা বুলিলে আমি কি বুজোঁ, যে আমাৰ যিটো উৎপাদিত সামগ্ৰী আমি উৎপাদন কৰাৰ আগতেই আমি চিন্তা কৰিব লাগিব যে সামগ্ৰীখনৰ এখন বজাৰ আছেনে নাই, আৰু সেই বজাৰখনৰ বিষয়ে আমি চিন্তা কৰি আমি উৎপাদনৰ কাৰণে আগবাঢ়িম। আমাৰ ইয়াতে দেখা গৈছে যে জনজাতীয়সকল আৰু বিভিন্ন ধৰ্মাৱলী লোকসকলৰ মাজত গাহৰি যথেষ্ট জনপ্ৰিয় হৈ আছে। আপোনালোকে নিশ্চয় জানে যে উত্তৰ পূৰ্বাঞ্চলখন বিভিন্ন বিদেশী ৰাষ্ট্ৰই আৱৰি আছে, সেইকাৰণে আমাৰ অঞ্চলত যথেষ্ট সংখ্যক সৈন্য বাহিনীৰ লোক আছে। এই সৈন্য বাহিনীৰ লোকসকলৰ কাৰণেও প্ৰচুৰ পৰিমাণত মাংসৰ যোগানৰ প্ৰয়োজন হয়। গতিকে সেই সকলোবিলাক দিশ চালি জাৰি চাই আমি দেখা পাইছোঁ যে ইয়াত এখন গাহৰিৰ মাংসৰ সুন্দৰ বজাৰ আছে, আৰু অতি সন্তোষৰ কথা যে এই বজাৰখন দ্ৰুতগতিত বৃদ্ধি হৈ আহিছে। এইটো এটা আমাৰ গাহৰি পালনৰ অন্যতম সুবিধা। দ্বিতীয়তে আমি আলোচনা কৰিম বৃদ্ধি। ইয়াতে বৃদ্ধি মানে আমি ক'ব গৈছোঁ যে বিভিন্ন জীৱ জন্তুৰ ভিতৰত গাহৰিয়ে যিবিলাক খাদ্য খায় সেই খাদ্যখিনি খাই গাহৰি দ্ৰুতগতিত বৃদ্ধি হয়। অৰ্থাৎ গাহৰিয়ে খোৱা খাদ্যখননি সলনি মাংসলৈ ৰূপান্তৰিত হোৱাটো অতি খৰতকীয়া হয়। দ্বিতীয়তে গাহৰি অতি সোনকালে বাঢ়ি আহে, এবছৰৰ ভিতৰতে গাহৰি প্ৰজননৰ কাৰণে সক্ষম হৈ উঠে। এই দিশবিলাক চাই আমি গাহৰি পালনৰ সুবিধা আছে। তৃতীয়তে আমি চাওঁ খাদ্য। খাদ্যত আমি ইয়াতে বুজাব গৈছোঁ আচলতে যে আপোনালোকে নিশ্চয় জানে যে গৰু হওক, ছাগলী হওক, হাঁহ কুকুৰা হওক, গাহৰি হওক, সকলোকে খাদ্যৰ প্ৰয়োজন। কিন্তু অন্যান্য জন্তুত গাহৰি এটা সুবিধা হ'ল যে গাহৰিয়ে সকলো বস্তু খায়। গাহৰি সেইকাৰণে সৰ্বসুখী প্ৰাণী বুলি কোৱা হয়। আৰু গাহৰিৰ ক্ষেত্ৰত এটা সুবিধা হ'ল যে গাহৰিয়ে পেলনীয়া সামগ্ৰী, ৰাহি হোৱা সামগ্ৰী আৰু বনৰীয়া কচু ঘাঁহ বন খায়। গতিকে গাহৰি পালনত খাদ্যৰ ক্ষেত্ৰত হোৱা খৰচটো সীমিত হৈ পৰে আৰু সিয়ে আমাৰ কাৰণে লাভদায়ক হৈ পৰে। তাৰপিছতে আমি চাম সীমিত এককালীন ব্যয় আৰু শ্যম ব্যয়। ইয়াতে আমি বুজাব গৈছোঁ যে গাহৰি পালন কৰিবলৈ আমাক খুব এটা সাধাৰণ মূলধনৰ প্ৰয়োজন হয়, আৰু এই মূলধন এবাৰ প্ৰয়োগ কৰিলে হয় কম মূলধনেৰে গাহৰি ফাৰ্ম এখন আমি আৰম্ভ কৰিব পাৰোঁ। ই নিজৰ মূলধনে হওক বা চৰকাৰী সা সুবিধা লৈ বেংকৰ ঋণেৰে হওক। আৰু সম্বয় ইয়াতে আচলতে কয় এজন ব্যক্তিয়ে খুব কাৰিকৰী কৌশল নোহোৱাকৈও তেখেতে 25-30 গাহৰি পালন কৰিব পাৰে। গতিকে গাহৰি পালনত আমাৰ যিটো বনোৱা খৰচ সেইটো যথেষ্ট কমি যায়। তৃতীয়তে শেষত আমি আলোচনা কৰিছোঁ হওক জলবায়ু। অসমৰ জলবায়ু গাহৰি পালনৰ বাবে উৎকৃষ্ট বুলি কোৱা হয়। সেই ইয়াতে বেমাৰ আজাৰ অলপ কম হয়, গতিকে আমি গাহৰি পালনৰ এই সুবিধাসমূহ আছে।
ইয়াৰ উপৰিও গাহৰিৰ পৰা আমি যথেষ্ট পৰিমাণে সাৰ পাওঁ যিবিলাক আমি আমাৰ নিজৰ খেতি পথাৰত প্ৰয়োগ কৰিব পাৰোঁ। এইখিনিয়ে হ'ল গাহৰি পালনত পালন কৰিলে আমি পোৱা সুবিধাসমূহ। ইয়াৰ পিছতে আমি আলোচনা কৰিম গাহৰি পালন কাৰ বাবে, অৰ্থাৎ কোনে গাহৰি পালন কৰিবলৈ আগবাঢ়ি আহিব পাৰে বা কৰাটো উচিত। বৰ্তমান সমাজত যথেষ্ট সংখ্যক শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে, হয়তো বহুতে কৃষিকৰ্মৰ লগতো জড়িত হৈ আছে। যিসকল শিক্ষিত নিবনুৱা যুৱক যুৱতী তেওঁলোকে অতি সহজে নিজৰ মূলধনেৰে হওক বা চৰকাৰী সুবিধাসমূহ লৈ গাহৰি ফাৰ্ম আৰম্ভ কৰিব পাৰে। আৰু ইতিমধ্যে যিসকলে কৃষি কাৰ্যত নিয়োজিত হৈ আছে তেখেতসকলেও অতিৰিক্ত উপাৰ্জনৰ পথ হিচাপে গাহৰি ফাৰ্ম স্থাপন কৰিবলৈ আগবাঢ়ি আহিব পাৰে। অশিক্ষিত ব্যক্তি, ইয়াতে আমি এইটো বুজাব গৈছোঁ যে অশিক্ষিত গাহৰি পালন কৰিবলৈ আমাক যথেষ্ট কাৰিকৰী কৌশলৰ প্ৰয়োজন নহয়, লাগে মাথো নিজৰ আগ্ৰহ, ধৈৰ্য আৰু খুব সহজতে গাহৰি পালনৰ দিশসমূহ যিকোনো ব্যক্তিয়ে আয়ত্ত কৰি ল'ব পাৰে। গতিকে যিসকল অশিক্ষিত ব্যক্তি আছে তেখেতসকলেও গাহৰি পালনৰ কাৰণে আগবাঢ়ি আহিব পাৰে। ক্ষুদ্ৰ কৃষক, আমাৰ সমাজত বৃহৎ সংখ্যক কৃষকেই ক্ষুদ্ৰ কৃষক, যিসকলৰ মাটিৰ পৰিমাণ কম, খেতিৰে বছৰটো নোজোৰে, তেখেতসকলেও অলপ মাটিতেই গাহৰি পালন স্থাপন কৰি নিজৰ উপাৰ্জন বৃদ্ধি কৰিব পাৰে। আৰু এটা কথা, কৃষিকৰ্ম নিয়োজিত মহিলা যিসকল আছে তেখেতসকলেও গাহৰি পালনৰ কাৰণে আগবাঢ়ি আহিব পাৰে আৰু গাহৰি পালন কৰি তেখেতসকল আৰ্থিকভাৱে স্বাৱলম্বী হ'ব পাৰিব। গাহৰি পালন কৰিবলৈ যাওঁতে আমি প্ৰথমতে চাব লাগিব যে গাহৰি ফাৰ্মখন আমি ক'ত স্থাপন কৰিম, কেনেকুৱা ধৰণৰ কথাবিলাক আমি ফাৰ্মখন স্থাপন কৰাৰ আগতে লক্ষ্য কৰিব লাগিব। ইয়াতে আমি বিভিন্ন দিশ আলোচনা কৰিম। তাৰে প্ৰথম কথাটি হ'ল, আমি ফাৰ্মখন স্থাপন কৰাৰ আগতে আমি চিনাক্ত কৰিব লাগিব কোনডোখৰ মাটিত আমি ফাৰ্মখন স্থাপন কৰিম। এই যিটো মাটি আমি চিনাক্ত কৰিম বা আমি বাছি ল'ম, সেই মাটিডোখৰ সমান হ'লে ভাল হয়। লক্ষ্য কৰিব লাগিব যাতে সেই মাটিত পানী জমা নহয়, বৰষুণৰ পানী জমা নহয় বা বানপানীৰ সময়ত সেই মাটিটোকত পানী নুঠে, এই দিশসমূহ আমি চাব লাগিব। তাৰোপৰি সেই ঠাইটুকুৰলৈ মুক্তভাৱে বতাহ চলাচল হ'ব লাগে আৰু গোটেই দিনটোত ৰ'দ পৰি থাকিলে সেই ঠাইটুকুৰ আমি উত্তম ঠাই বুলি ভাবোঁ। আৰু এটা দিশ মন কৰিব লাগিব, যাতায়াত। আমাৰ ফাৰ্মখন য'ত ফাৰ্মখন স্থাপন কৰিম, ফাৰ্ম বা ফাৰ্মখন সেই ঠাইটুকুৰালৈ যিকোনো যান বাহন, বিশেষকৈ সৰু সৰু ট্ৰাক, আজিকালি মিনি ট্ৰাক যিবিলাক আছে, সেইবিলাক যাতে চলাচল কৰিব পাৰে তেনেকুৱা এটা পথ থকাটো প্ৰয়োজন। কাৰণ গাহৰি ফাৰ্মৰ কাৰণে প্ৰয়োজনীয় গাহৰিয়ে হওক বা সা সৰঞ্জামেই হওক বা আপুনি বিক্ৰীৰ বাবে পঠাবলৈ গাহৰি পঠোৱাৰ সময়ত যদি ব্যৱস্থাটো সুচল নহয় তেতিয়াহ'লে তাত কিছু অসুবিধা হয়। তৃতীয়তে বজাৰখনৰ কথা কৈছোঁৱে আমি প্ৰথমতেই, তথাপিও সেইটো দিশ আমি প্ৰথমতেই ভাবি ল'ম। তাৰোপৰি আমি লক্ষ্য কৰিব লাগিব যে গাহৰি ফাৰ্মৰ কাৰণে প্ৰয়োজনীয় যিখিনি খাদ্য সামগ্ৰী কওক, সা সৰঞ্জাম কওক, ঔষধ পাতি কওক, সেইখিনি ওচৰতে পোৱা এখন যদি বজাৰ থাকে সেই দিশটো আমাৰ কাৰণে অতি লাভদায়ক হয়। পানী আমাৰ সকলোৰে কাৰণে প্ৰয়োজনীয়। ঠিক গাহৰিকো যথেষ্ট পৰিমাণে পানী লাগে। গাহৰিক পানী খাবৰ কাৰণে যিদৰে পানী লাগে, তাৰ বাহিৰেও গাহৰিক ধুৱাবৰ কাৰণে, ফাৰ্মঘৰটো চাফ চিকুণ কৰি ৰাখিবৰ কাৰণে আমাক পানীৰ প্ৰয়োজন হ'ব। আৰু সেই পানী যাতে সুচলভাৱে সহজতে পোৱা যায় আৰু পানীখিনিৰ উৎসটো পৰিষ্কাৰ হয়, এই দিশটো আমি লক্ষ্য কৰিব লাগিব। বিদ্যুৎ যোগান, গাহৰি পামত বিদ্যুতৰ খুব এটা প্ৰয়োজন নহয় যদিও আজিকালি আপোনালোকে যিসকলে বৈজ্ঞানিক ভিত্তিত পালন কৰিব, ইলেক্ট্ৰিক মটৰ যিবিলাক আছে সেই মটৰসমূহৰ জৰিয়তে পানী স্থাপন কৰিবলৈ আমাক বিদ্যুতৰ সংযোগ লাগিব। আৰু গাহৰি পামখনত ৰাতি পোহৰ দিবৰ কাৰণে আমাক বিদ্যুতৰ প্ৰয়োজন হ'ব। উদ্যোগ আদিৰ অৱস্থাত, আমি গাহৰি পামৰ বাবে স্থান নিৰ্বাচন কৰোঁতে এটা কথা খুব অতি দৰকাৰী কথা লক্ষ্য কৰিব লাগিব যে আমি স্থাপন কৰিবলগীয়া ঠাইটুকুৰ কোনো বিষাক্ত গেছ নিৰ্গত হোৱা উদ্যোগ বা ধূলি বালি, যেনেকৈ চিমেণ্টৰ ফেক্টৰী থাকে, বেছি শব্দ হোৱা উদ্যোগ আদিৰ পৰা যাতে দূৰত হয়। তেনেকুৱা উদ্যোগ ওচৰত থাকিলে গাহৰি ফাৰ্ম স্থাপন কৰাটো উচিত নহ'ব। গাহৰি ঘৰ নিৰ্মাণ, আমাৰ মাটিডোখৰ ইতিমধ্যে আমি কৈছোঁ যে আমি ঠাইটুকুৰ বা মাটিডোখৰ আমি বাছনি কৰি ইয়াৰ পিছৰ পৰ্যায়ত আমি আগবাঢ়িম গাহৰিটোৰ কাৰণে এটা ঘৰ স্থাপন কৰিবলৈ।
বিভিন্ন সমীক্ষাৰ পৰা দেখা গৈছে যে বিজ্ঞানসন্মত এটা ঘৰে আমাৰ লাভত 20% অৰিহণা যোগায়। বিজ্ঞানসন্মতভাৱে ঘৰটো আমি গাহৰিক যিটো গোহালি ঘৰ আমি স্থাপন কৰোঁ তেতিয়াহ'লে তাত আমাৰ কি কি সুবিধা হয় যে গাহৰি বেমাৰ আজাৰ কম হ'ব, আমাৰ চাফ চিকুণকৈ ৰাখিবলৈ আমাক কম সময় লাগিব, সুচল হয়, গতিকে আৰু বিভিন্ন ধৰণৰ বতৰত গাহৰিকেইটা নিৰাপদ অনুভৱ কৰিব। এইখিনি দিশ আলোচনা কৰিব আমি ইয়াত আলোচনা কৰিলোঁ হওক আৰু ইয়াৰ পৰা আপোনালোকে 20% লাভ পাব। গাহৰি ঘৰবোৰৰ এটা কথা মন কৰিব যে ঘৰবোৰ শক্তিশালী হ'ব লাগে। শক্তিশালী মানে আমি ইয়াতে এটা কথা কৈছোঁ যে গাহৰি ফাৰ্মৰ স্থাপনৰ এটা সুবিধা হ'ল যে আমাৰ স্থানীয়ভাৱে যিবিলাক আমি বস্তু পাওঁ, বাঁহ, কাঠ, খেৰ, সেইবিলাক দি আমি ঘৰটো বনাব পাৰোঁ। তাৰ কাৰণে খুব সাংঘাতিক কিবা এটা লাগে বুলি আমাৰ কথা নাই, কিন্তু লক্ষ্য কৰিবলগীয়া কথাটো হ'ল যে যিয়ে নবনা ঘৰটো অলপ কিছু মজবুত হ'ব লাগে, কাৰণ গাহৰি জন্তুটো শক্তিশালী আৰু গাহৰি এটা হেবিট আছে, এটা স্বভাৱ আছে যে সিহঁতে অলপ বেৰবিলাকত খুন্দা মাৰি থাকে, গতিকে ঘৰটো অলপ মজবুত হ'লে ভাল হয়। মজিয়াখন খহটাকৈ পকা কৰিলে ভাল হয়, অৰ্থাৎ গাহৰি ঘৰটো যিটো আমি ঘৰটো যিয়ে চাফল নকৰোঁ, টিঙৰে হওক বা খেৰৰে হওক, কিন্তু মজিয়াখন যদি আমাৰ পকা কৰি লওঁ সেই তাত আমাৰ বহুতো সুবিধা আহে। কিন্তু লক্ষ্য কৰিব যে গাহৰি মজিয়াখন অলপ মিচিন্ন নহয়, নহ'লে গাহৰিটো তাত পিছল খাই পৰি যোৱাৰ সম্ভাৱনা আছে আৰু পিছল খাই পৰিলে হাড় ভাঙিব পাৰে, দুখ পাব পাৰে, বিভিন্ন আপোনাৰ আনুষংগিক কাম বাঢ়ি যায়। গতিকে কিছু যদি আমি খহটাকৈ ৰাখোঁ, যিটো আমাৰ সাধাৰণ ভাষাত ৰাফ প্লাষ্টাৰ বুলি কোৱা হয়, তেতিয়াহ'লে সুবিধা হয়। আৰু আগতে এটা কথা আমি ইতিমধ্যে আলোচনা কৰিছোঁ যে সহজে বতাহ চলাচল আৰু পোহৰ হোৱা হ'ব লাগে, কাৰণ ফাৰ্মখনলৈ আপোনাৰ ঘৰটোলৈ যদি সহজে বতাহটো চলাচল কৰি থাকে, দিনটো পোহৰ পৰি থাকে, তেতিয়াহ'লে তাত বেমাৰ আজাৰ কম হয়, অক্সিজেনৰ প্ৰভাৱটো সুচল হৈ থাকিলে গাহৰিয়ে উশাহ নিশাহত সুবিধা পায় আৰু সেইমতে জন্তুটোৰ উৎপাদন বৃদ্ধি হৈ থাকে। এতিয়া ঘৰ এটা আমি ইতিমধ্যে গাহৰি ঘৰৰ বিষয়ে আমি আলোচনা কৰিলোঁ। এই ঘৰটো আচলতে যদিও আমি বনোৱাৰ আগত এটা কিছুমান কথা লক্ষ্য কৰিব লাগিব যে প্ৰতিটো গাহৰি, এতিয়া ধৰক এটা মতা গাহৰি আছে, এজনী মাইকী গাহৰি আছে, পোৱালি থাকিব, আৰু কিছুমান পোৱালি দিবলগীয়া গৰ্ভৱতী অৱস্থাত থাকিব, এই প্ৰত্যেকৰ কাৰণে কিন্তু আমাৰ মজিয়া যিটো থকা ঠাই তাৰ পৰিমাণটো অলপ বেলেগ বেলেগ হয়। আৰু ইয়াতে আমি ICRৰ বৰা পানীৰ পৰা যিখন তেওঁলোকে ৰিচাৰ্চ কৰি যিখন পাইছে কিমান মজিয়া হ'লে আমাৰ সুবিধা হয় সেইখন আমি ইয়াত উত্থাপন কৰিছোঁ। ইয়াতে আপোনালোকে দেখিব যে গাহৰি শ্ৰেণীটো আমি ভগাইছোঁ মাকৰ পৰা আঁতৰোৱা পোৱালি। গাহৰি ঘৰৰ দুটা দিশ আছে, এটা দিশ আছে সেইটোক আমি আবৃত্ত বুলি কওঁ, ইয়াতে কৈছোঁ আৱৰি থকা মজিয়া, অৰ্থাৎ ঘৰটো ওপৰত টিংপাত থাকিব, যিটো অঞ্চল টিংপাত থাকিব সেইটোক আমি আবৃত্ত কওঁ, আৰু তাৰ পিছফালে কিছু মুকলি অঞ্চল থাকে সেইটোক আমি অনাবৃত্ত বুলি কওঁ। ইয়াতে কৈছোঁ যে গাহৰি চৰিবলৈ খোলা স্থান, গতিকে প্ৰত্যেকৰ কাৰণে বেলেগ বেলেগ হয়। ইয়াত মাকৰ পৰা আঁতৰোৱা পোৱালিৰ কাৰণে আমাক যিটো আবৃত্ত অঞ্চল ওপৰত টিংপাত বা খেৰ থাকিব সেই অঞ্চলটোৰ পৰিমাণ হ'ব 10-15 বৰ্গফুট, আৰু চৰিবৰ কাৰণে যিটো পিছৰ ফালে মুকলি অংশ থাকিব সেইটো পৰিমাণ হ'ব 15-20 বৰ্গফুট। সেইদৰে মতা গাহৰিৰ কাৰণে আমাক প্ৰয়োজন হ'ব 35-50 বৰ্গফুট, আৰু যিটো মুকলি অঞ্চল হ'ব সেইটো হ'ব 50-70 বৰ্গফুট। পিয়নত থকা মাইকী গাহৰিক প্ৰয়োজন হ'ব 70-1 বৰ্গফুট, এইটো আপোনাৰ আবৃত্ত অঞ্চল, আৰু অনাবৃত্তটো সমানেই 70-100 বৰ্গফুট। শুষ্ক মাইকী গাহৰি, যিবিলাক গাহৰিয়ে পোৱালি দিলে আৰু শুকান অৱস্থাত আছে, প্ৰজনন কৰোৱা নাই, সেই গাহৰিৰ কাৰণে আমাক আবৃত্ত অঞ্চলটো লাগিব 20-30, আৰু যিটো মুকলি হ'ব সেইখিনি লাগিব আমাক 30-50 বৰ্গফুট। এতিয়া আমি গাহৰি জাতৰ ওপৰত আলোচনা কৰিম। আমাক ফাৰ্মখনৰ কাৰণে আমাক গাহৰি লাগিব। আমাৰ ইয়াত যিবিলাক স্থানীয়ভাৱে পোৱা গাহৰি আছে এইবিলাক গাহৰি উৎপাদন ক্ষমতা কম আৰু পোৱালি গড়ে 5-6টা দিয়ে, গতিকে আমি ব্যৱসায়িক ভিত্তিত পালন কৰিবলৈ আমাক অধিক পোৱালি লাগিব আৰু উন্নত মানৰ পোৱালি লাগিব। সেইকাৰণে আমি বিদেশৰ পৰা উন্নত জাতৰ পোৱালি আনি আমি ইয়াত কৃত্ৰিম উপায়ে প্ৰজনন কৰাই উৎপাদন কৰিব পাৰিম। বিদেশৰ পৰা যিবিলাক প্ৰজাতি বা জাত আমাৰ ইয়ালৈ অনা হৈছে, ইয়াত বহুলভাৱে ব্যৱহৃত হৈছে, তাৰে কেইটামান
আমি ইয়াত আলোচনা কৰিম। ইয়াৰে কেইটামান ব্ৰিড হ'ল গাহৰি জাত হ'ল হেমছায়াৰ, ছেডলবেক, লাৰ্জ ব্লেক, লেণ্ডৰেজ আৰু ইয়ৰ্কশ্বায়াৰ। এইকেইটা ব্ৰিডৰ ভিতৰত আমাৰ অসমত হেমছায়াৰ, ছেডল ব্লেক আৰু লাৰ্জ ব্লেক বেছিকৈ ব্যৱহৃত হৈছে। তদুপৰি উত্তৰ পূব ভাৰতত আমি আৰু কিছুমান জাত দেখা পাওঁ, যেনে ঘুঙুৰু, দৰক আৰু মেঘালয় লোকেল। এই জাতবিলাকৰ যিবিলাক আমি ইয়াত কৰিছোঁ সেইবিলাকৰ পৰা আমি কৃত্ৰিম উপায় প্ৰজনন কৰাই যেতিয়া পোৱালি পাম সেই পোৱালিবিলাক অধিক উৎপাদনক্ষম হয় আৰু দ্ৰুতগতিত বৃদ্ধি হয় আৰু শক্তিশালী হয়। এতিয়া আমি জাতকেইটাৰ বিষয়ে গম পালোঁ যে পামৰ বাবে আমি গাহৰি বাছনি কৰিব লাগিব। কেনেকুৱা দিশসমূহ আমি লক্ষ্য কৰি পামৰ বাবে আমি আমাৰ নিজৰ গাহৰি, মতা গাহৰি হওক মাইকী গাহৰিটো বাছনি কৰিম, সেই কথাসমূহ আমি ইয়াত আলোচনা কৰিম। পুনৰতেই আমি চাম উৎপাদনকাৰী গুণ, কেনেকুৱা ধৰণৰ গুণবিলাক উৎপাদনকাৰী গুণ হ'ব পাৰে। উৎপাদনকাৰী গুণৰ ভিতৰত পৰিব যে আমি লক্ষ্য কৰিব লাগিব যে আমি বাছনি কৰা জাতবিলাকৰ অতীতৰ তথ্য, তেওঁলোকৰ মাকে কিমানটা সন্তান জন্ম দিছিলে, কিমান দিনৰ মূৰত গৰ্ভৱতী হৈছিলে, পোৱালিবিলাকৰ জন্ম সময়ত গড় ওজন কিমান আছিলে, আদি দিশসমূহ আমি ইয়াৰ পৰা তথ্যসমূহ ল'ব লাগিব। প্ৰজননকাৰী গুণ, প্ৰজননকাৰী গুণত আমি কিছুমান তেওঁলোকৰ বেমাৰ আজাৰৰ বিষয়ে আমি আলোচনা কৰিম। আৰু ইয়াত তাৰপিছতে আহিব আমি মাইকী গাহৰি আৰু মতা গাহৰি, এই দুটা গাহৰি আমি বাছনি কৰিব লাগিব। মতা গাহৰি বাছনি কৰিবলৈ যাওঁতে আমি কেইটামান দিশ লক্ষ্য কৰিব লাগিব। তাৰে এটা দিশ হ'ল আপুনি পুনতেই চাব লাগিব যে গাহৰিটো প্ৰথমতে আপোনাৰ সন্মুখত নজৰত পৰা দিশকেইটা চাব, শাৰীৰিক গঠনটো। শাৰীৰিক গঠনত আপুনি লক্ষ্য কৰিব যে ঠেংকিখন মজবুত হয় নে নহয়, আৰু ডিঙিৰ অংশটো গঠন আটিল হ'ব লাগে আৰু স্বভাৱত শান্ত প্ৰকৃতিৰ হ'ব লাগে। এইকেইটা আৰু আপুনি যিখন ফাৰ্মৰ পৰা আপুনি এই পোৱালিটো সংগ্ৰহ কৰিব সেই ফাৰ্মখনৰ পৰা সেই পোৱালিটোৰ মাকৰ উৎপাদন ক্ষমতাৰ বিষয়ে তথ্য গ্ৰহণ কৰিব লাগিব। মাইকী গাহৰি বাছনি, মাইকী গাহৰি বাছনি কৰিবলৈ যাওঁতে আপুনি কেইটামান অতি দৰকাৰী কথা আপোনালোকে মন দিব লাগিব। পুনতেই চাব লাগিব যে গাহৰি পোৱালিটোৰ বা মাইকী গাহৰিজনীৰ অতীতৰ তথ্য, তাৰ সেই পোৱালিটোৰ মাকে কিমান পোৱালি উৎপাদন কৰিছিলে, মাইকী গাহৰিৰ যিটো আমাৰ উহাৰ কয়, উহাৰত অতি কমেও ছযোৰা বাট থাকিব লাগিব, কিয়নো গাহৰিয়ে দহৰ পৰা বাৰটালৈকে পোৱালি দিয়ে। গতিকে আপুনি ছযোৰা বাট থকা গাহৰিয়ে নিৰ্বাচন কৰিব। আৰু এটা লক্ষ্য কৰিব যে যিবিলাক মাইকী গাহৰি থিয় হ'লে উহাৰৰ বাটবিলাক মাটিত চুঁচু হয়, অৰ্থাৎ বহুত মোটা হয়, সেইবিলাক গাহৰিক আপোনালোকে বাছনি নকৰিব। এইখিনি দিশ আপোনালোকে চাই চিতি আপোনালোকৰ পামৰ কাৰণে গাহৰি বাছনি কৰিব। পাম এখন সফল হ'বলৈ আমি কেইটামান দিশ অতি প্ৰয়োজনীয় হয়। পুনতেই আমি কৈছোঁ যে ঘৰ নিৰ্মাণ, দ্বিতীয়তে আপোনাৰ যিটো প্ৰজনন, আৰু তৃতীয়তে আমাক লাগিব সুখাদ্য ব্যৱস্থা, আদি দিশসমূহ আমি এটাৰ পিছত এটাকে আলোচনা কৰিম। এতিয়া আমি তৃতীয়টো যিটো প্ৰজনন পৰিচালন, এই বিষয়ে আমি আলোচনা কৰিছোঁ। তাৰ লগতে আপোনালোকে জানিব লাগিব কিছুমান তথ্য, গাহৰি গৰ্ভকালৰ বিষয়ে আপোনালোকে জানিব লাগিব। গাহৰি গৰ্ভকাল মানে আমি কি বুজোঁ, গাহৰি প্ৰজনন কৰাৰ পৰা গাহৰিজনীয়ে পোৱালি দিয়ালৈকে এই যিটো সময়, এই সময়টোকে গাহৰি গৰ্ভকাল বুলি কোৱা হয়। ই সাধাৰণতে 109ৰ পৰা 120 দিন হয়, কিন্তু গড় হিচাপত গাহৰি গৰ্ভকাল হ'ল 114 দিন। আৰু এই 114 দিনটোকে আমি অতি সাধাৰণ ভাষাত সাধাৰণভাৱে মনত ৰাখিব পাৰোঁ যে 3 মাহ 3 সপ্তাহ 3 দিন। ঋতুচক্ৰ, এটা এজনী মাইকী গাহৰি এবাৰ গৰম হোৱাৰ পিছত দ্বিতীয়বাৰ গৰম হ'বলৈ যিটো চক্ৰ হয়, যিটো সময় লাগে, এইখিনিকে আমি ঋতুচক্ৰ বুলি কওঁ। আৰু গাহৰিৰ ক্ষেত্ৰত এইটো হ'ল আপোনাৰ 18ৰ পৰা 24 দিন, কিন্তু গড়ে 21 দিনত গাহৰিয়ে মাইকী গাহৰি এজনী গৰম হয়। ঋতুকালৰ স্থায়িত্ব, ঋতুকালৰ স্থায়িত্ব মানে আপোনাৰ গাহৰি এজনী গৰম হোৱাৰ পিছত কিমান দিনলৈ গৰম হৈ থাকে, ইয়াৰ সময়খিনি হ'ল 2 পৰা 3 দিন। ধৰক আজি এজনী গাহৰি যদি ৰাতিপুৱা ভাগত গৰম হৈছে, তেওঁ পিছৰ পৰৱৰ্তী 3 দিনৰ কাৰণে গৰম হৈ থাকিব পাৰে। আৰু এটা প্ৰজনন পৰিচালনত পৰিব যে মাকৰ পৰা পোৱালি আঁতৰাৰ পিছত পুনৰবাৰ গৰম হোৱাৰ হয়,
আমি মাকৰ পৰা পোৱালি পৃথক কৰাৰ বিষয়ে পৰৱৰ্তী সময়ত আলোচনা কৰিম। সেই পৃথক কৰাৰ পিছত মাকজনী পুনৰ গৰম হোৱাৰ কাৰণে 2-10 দিন সময় লাগে। ইতিমধ্যে আমি ক'লোঁ যে ঋতুচক্ৰৰ কথা, এই ঋতু গৰম হোৱা যিটো আমি কওঁ, এই গৰম হোৱা অৱস্থাটো আপুনি কিদৰে নিৰ্ণয় কৰিব, কিদৰে আপুনি গম পাব যে মাইকী গাহৰি এটা গৰম হৈছে? ইয়াৰ লক্ষণ কিছুমান আছে যিবিলাক চাই আপুনি অতি সহজে নিজে ক'ব পাৰিব যে মাইকীজনী গাহৰিজনী গৰম হৈছে। তাৰে 1 নম্বৰটো কথাটো হ'ল, যেতিয়া এজনী মাইকী গৰম হয় তেতিয়া তেওঁ যৌনাংগটো ফুলি উঠে আৰু ৰঙচুৱা হৈ পৰে, আৰু গোটেই গৰমৰ সময়ছোৱাত আমি যিটো সময় ক'লোঁ যে 2 দিনৰ পৰা 3 দিন, এই গোটেই সময়ছোৱা যৌনাংগখিনি ফুলি থাকে। আৰু এটা লক্ষ্য কৰিব, যেতিয়া গৰম হৈ থাকে গাহৰিজনীয়ে বেলেগৰ মতা গাহৰি হওক বা অন্য মাইকী গাহৰি হওক যৌনাংগ শুঙিবলৈ যায় আৰু চঞ্চল হৈ পৰে, বা কেতিয়াবা বেলেগ গাহৰিৰ ওপৰত জঁপিয়াবলৈ চেষ্টা কৰে। এনেকুৱা বিভিন্ন দিশ আপুনি চাই গম পাব যে গাহৰিজনী গৰম হৈছে। কিন্তু কথা হ'ল কি, অন্য বিভিন্ন কাৰণতো কেতিয়াবা এই আমি যিবিলাক লক্ষণ দেখা ক'লোঁ সেই লক্ষণসমূহ দেখা দিব পাৰে। গতিকে আপুনি নিশ্চিত হ'বৰ কাৰণে আপুনি যেতিয়া অনুভৱ কৰিব যে গাহৰিজনী গৰম হৈছে, আপুনি নিশ্চিত হ'বৰ কাৰণে আপুনি নিৰ্দিষ্ট গাহৰিজনীৰ পিছফালে গৈ থিয় হ'ব আৰু 2খন হাত গাহৰিজনীৰ পিছৰ যিটো আমি কমৰ বুলি কওঁ তাত হাত দিব। যদি গৰম হোৱা গাহৰিয়ে তেনে অৱস্থাত শান্তভাৱে ৰৈ যাব আৰু তেতিয়াই আপুনি নিশ্চিত হ'ব পাৰিব যে গাহৰিজনী গৰম হৈছে। আৰু এটা ইয়াতে কথা আহিছে ফ্লাশ্বিং। ফ্লাশ্বিং মানে হ'ল যে আমি পোৱালি দিবৰ কাৰণে গাহৰি পোৱালি হওক বা মাতৃ গাহৰি হওক আমি প্ৰস্তুত কৰিব লাগিব 10-12 দিনৰ আগতীয়াকৈ। আমি প্ৰজনন কৰোৱাৰ 10-12 দিন আগতে সেই মাইকী গাহৰি পোৱালিটি বা মাতৃ গাহৰিজনী আমি পূৰ্ণকালীন খাদ্য দিব লাগিব আৰু তেতিয়া তাৰ পৰা ডিম্ব নিঃসৰণৰ হাৰটো বৃদ্ধি হ'ব। এইটো অতি গুৰুত্বপূৰ্ণ দিশ। গৰ্ভৱতী গাহৰি যতন। গৰ্ভৱতী সময়খিনি আমি কৈছোঁ ইতিমধ্যে 114 দিন, বা আমি সহজে মনত ৰাখিব পাৰোঁ 3 মাহ 3 সপ্তাহ 3 দিন। এই সময়ছোৱাত আমি গাহৰিজনীৰ বিশেষ যত্ন ল'ব লাগিব। খোৱা বোৱাৰ উপৰিও আমি কিছুমান দিশ লক্ষ্য কৰিব লাগিব যে গাহৰি যাতে অন্য গাহৰিয়ে যাতে আক্ৰমণ নকৰে, কাৰণ তেনে কৰিলে গাহৰিজনী আঘাতপ্ৰাপ্ত হ'ব আৰু বিপদ আহিব পাৰে। গাহৰিজনী গৰ্ভৱতী গাহৰিজনী অন্য জন্তুৱে যাতে জঁপিয়াই নপৰে তাৰ কাৰণে আমি পৃথকভাৱে ৰাখিব লাগিব। আৰু কেনেকুৱা সেই সময়ত কেনেকুৱা মজিয়া লাগিব, কিমান ৰুমটো ডাঙৰ হ'ব লাগিব, এই বিষয়ে আমি আগতে আলোচনা কৰিছোঁ। পিয়নৰ পৰিচৰ্যা পৰিচালনা। এতিয়া আমি যিটো গাহৰি গৰ্ভৱতী কাল পাৰ হ'ল, তাৰপিছত যেতিয়া প্ৰসৱৰ সময় হ'ব, সেই সময়ৰ আৰু তাৰ পিছৰ পৰৱৰ্তী সময়খিনি আমাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ হ'ব। গাহৰিয়ে সাধাৰণতে 8-12 পোৱালি জন্ম দিব, আৰু এই পোৱালিবিলাক যেতিয়া প্ৰসৱ কৰিব, সেই 2 ঘণ্টাৰ পৰা প্ৰসৱৰ সময়খিনি হ'ল, মানে গোটেই পোৱালিকেইটাও জন্ম হ'বলৈ আমাক 2 ঘণ্টাৰ পৰা গাহৰিক 2-4 ঘণ্টা সময় লাগে। গতিকে এই সময়ছোৱাত আপোনাক এজন অতিৰিক্ত ব্যক্তিৰ প্ৰয়োজন হ'ব, যাতে সেই সময়ত আপুনি গাহৰিজনীক সুস্থভাৱে দক্ষতাৰে পৰিচৰ্য কৰিব পাৰে। পোৱালি প্ৰসৱৰ আগতেই 14-12 ঘণ্টাত আপুনি খাদ্যৰ পৰিমাণ অতি কমাই আনিব, আৰু সেই সময়ত প্ৰসৱৰ আগ মুহূৰ্তত আপোনালোকে আহজাতীয় খাদ্যৰ পৰিমাণ বঢ়াই দিব যেতিয়া শৌচটো খোলোচা হৈ থাকে। আগতীয়াকৈ গাহৰিজনীও যিটো ৰুমত প্ৰসৱ কৰিব তাৰ কাৰণে যিটো ৰুম বাছনি কৰিব, সেই ৰুমটো 10 দিনমান আগতেই পৰিষ্কাৰ পানীৰে ধুই কীটাণুনাশক দ্ৰব্য, যেনে আমি ফেনাইল ব্যৱহাৰ কৰিব পাৰোঁ, লাইচল ব্যৱহাৰ কৰিব পাৰোঁ, পৰিষ্কাৰকৈ ধুই শুকুৱাই ৰাখিব আৰু তাৰ ওপৰত শুকান পৰিষ্কাৰ খেৰ পাৰি দিব। প্ৰসৱৰ সময়ত যেতিয়া পোৱালিকেইটা সম্পূৰ্ণ জন্ম হ'ব, তাৰপিছত পুনৰ সেই খেৰখিনি সলাই দিলে ভাল হ'ব। পোৱালিৰ যতন। গাহৰি এজনীয়ে যেতিয়া পোৱালিকেইটা দিব, তাৰ পিছৰ পৰ্যায়ছোৱা আমাৰ কাৰণে অতি কঠিন সময়। এই সময়খিনিতে আমি যদি বিশেষ যত্ন লওঁ, তেতিয়াহ'লে আমি বহুতো পোৱালি মৃত্যুমুখৰ পৰা ৰক্ষা কৰিব পাৰিম। যেতিয়া গাহৰিয়ে পোৱালি জন্ম দিব, তাৰপিছত আপোনালোকে প্ৰথমে কৰিবলগীয়া কামটো হ'ল পৰিষ্কাৰ কাপোৰেৰে বা হাত দুখন পৰিষ্কাৰকৈ ৰাখি শুকান অৱস্থা, তিতা অৱস্থা নাৰাখিব।
সেই হাতেৰে বা কাপোৰেৰে পোৱালিবিলাকৰ মুখত লাগি থকা বিজুলা পদাৰ্থবিলাক আপোনালোকে আঁতৰাই দিব, যাতে পোৱালিটোৱে উশাহ লোৱাত সুবিধা পায়। অতি সোনকালে পোৱালিবিলাকক মাকৰ গাখীৰ খাবলৈ দিব। পোৱালি মাকৰ গাখীৰত যথেষ্ট পৰিমাণত এণ্টিবায়'টিক, যথেষ্ট সিহঁতৰ ভৱিষ্যতৰ কাৰণে যথেষ্ট উপকৰণ থাকে। গতিকে পোৱালিবিলাকক কেতিয়াও মাকৰ গাখীৰৰ পৰা বঞ্চিত নকৰিব। গাহৰি পোৱালিৰ এটা অতি দৰকাৰী কথা আপোনালোকে নিশ্চয় মনত ৰাখিব যে গাহৰি পোৱালিবিলাকে নিৰ্দিষ্ট বাটেৰে গাখীৰ খাবলৈ চেষ্টা কৰে। এটা পোৱালি এটা নিৰ্দিষ্ট বাটেৰেই গাখীৰটো খাব। গতিকে ই 12-24 ঘণ্টাৰ ভিতৰত সেই বাটটো নিজে চিনাক্ত কৰি লয় আৰু সেই বাটটোৰেই প্ৰতিটো সময়ত গাখীৰ খাব। আৰু প্ৰথম 24 ঘণ্টাত পোৱালিবিলাকে 8-10 বাৰ গাখীৰ মাকৰ গাখীৰ খাব। এই সময়ত আপোনাৰ কৰিবলগীয়া কামটো হ'ল যে প্ৰত্যেকটো পোৱালি সমানে সবল নহয়। ইয়াতে আপোনাৰ যিকেইটা 8-12টা পোৱালি পাব পাৰে, তাৰে কিছুমান দুৰ্বল হ'ব। আপোনালোকে নিশ্চয় জানে সবলে সদায় দুৰ্বলীক আক্ৰমণ কৰে। গতিকে আপোনালোকে চাব যাতে প্ৰতিটো পোৱালীয়ে সমান মাত্ৰাত মাকৰ গাখীৰ খাবলৈ পায়। আৰু সেই ক্ষেত্ৰত আপোনালোকে যিকেইটা দুৰ্বল পোৱালি আছে সেইকেইটাক নিজে ধৰি মেলি মাকৰ বাটসমূহ দেখুৱাই দিব। ইয়াৰ পিছতে আহিল পোৱালিৰ যতনত বেজী দাঁত আঁতৰোৱা। গাহৰি পোৱালিবিলাকে 4 জোৰা দাঁত লৈ জন্ম হয়, ওপৰ আৰু তলৰ হনু 2 জোৰকৈ। ই দাঁত 4 জোৰৰ কোনো ব্যৱহাৰিক বাস্তৱিক প্ৰয়োগ নহয়, কিন্তু ই অপকাৰ বহুত কৰে। যেতিয়া পোৱালিবিলাকে এই দাঁতকেইটা থাকিব আৰু মাকৰ গাখীৰ খাব, তে মাকৰ উহাৰত আঘাত হ'ব পাৰে বা মাকৰ আঘাত হ'লে মাকৰ তাত ইনফেকশ্যন বা ৰোগ হ'ব পাৰে। আৰু দ্বিতীয়তে মাকে আঘাত পালে বিৰক্তি পাব আৰু গাখীৰ দিয়াটো বন্ধ কৰিব, বা অন্য পোৱালিৰ লগত কাজিয়া কৰিলে আঘাত কৰিব পাৰে। গতিকে আপোনাৰ কাম হ'ব পশু চিকিৎসকৰ সহায় লৈ এই দাঁতকেইটা উভালি পেলোৱা। এইটো অতি দৰকাৰী কথা। দ্বিতীয়তে আমি আলোচনা কৰিম ৰক্তহীনতা। দেখা গৈছে যে গাহৰি পোৱালিয়ে প্ৰথম আৰু দ্বিতীয় সপ্তাহৰ ভিতৰতে যথেষ্ট সংখ্যক গাহৰি পোৱালি মৃত্যুমুখত পৰে। ইয়াৰ মূল কাৰণ হ'ল ৰক্তহীনতা, তেজত হিমোগ্লোবিনৰ মাত্ৰাটো কমি যায়। এই ক্ষেত্ৰত আপোনালোকে জন্মৰ প্ৰথম সপ্তাহত বা 7 দিনত আৰু এটা দ্বিতীয় সপ্তাহত বা 14 দিনত এটা মুঠত 2টা আইৰণ ইনজেকশ্যন দিব লাগিব। তদুপৰি আপোনালোকে ফেৰাচ ছালফেট পাউডাৰটো, সেইটো আপোনালোকে গাহৰি উহাৰখনত সানি দিব পাৰে পাউডাৰটো। যেতিয়া পোৱালিবিলাকে মাকৰ গাখীৰ খাব তেতিয়া গাখীৰ টানিব যাওঁতেই ফেৰাচ ছালফেট পাউডাৰটো খাব, আৰু তেতিয়াহ'লে এই ৰক্তহীনতাৰ পৰা পোৱালিকেইটা মুক্ত হ'ব। আৰু এইখিনি কাম কৰিলে সাধাৰণতে যিটো পোৱালি মৃত্যু হাৰ অধিক হয় এই হাৰটো অতি কমি যাব আৰু আপুনি লাভদায়ক হ'ব। মাউৰা গাহৰি পোৱালিৰ লালন পালন। বহুত সময়ত কি হয় যে পোৱালি দিয়াৰ পিছতে বিভিন্ন কাৰণত মাকজনী মৃত্যুমুখত পৰে। গতিকে সেই সময়ত পোৱালিকেইটা আপুনি বিশেষ যত্ন ল'ব লাগিব। যদি পিয়ন এৰি দিয়া মাইকী গাহৰি তাত থাকে তেতিয়াহ'লে সেই মাইকী গাহৰিলৈ পোৱালিকেইটাক আপুনি স্থান পৰিৱৰ্তন কৰিব লাগিব গাখীৰ খোৱাবৰ কাৰণে। তদুপৰি আপুনি অন্য এটি কাম কৰিব পাৰে, এইটো হ'ল 1 লিটাৰ গৰুৰ গাখীত এটা কণীৰ কুহুম মিহলাই আপুনি খুৱাব পাৰে। এই মিশ্ৰণটোত আইৰণৰ বাহিৰে সকলোখিনি পোৱা যায়। আইৰণ যোগ কৰিবৰ কাৰণে এটা 1 চামুচ ফেৰাচ ছালফেট লৈ তাৰে 1/8 ভাগ আপুনি গাখীৰত মিক্স কৰি দিলে আইৰণৰ ডেফিচিয়েঞ্চি যিটো হয় আইৰণৰ সেইটো আপোনাৰ তাৰ পৰা মুক্ত হ'ব পাৰিব। আৰু আহিল খাহী কৰা। পোৱালিবিলাকক মাকৰ পৰা পৃথক কৰা 2-4 সপ্তাহৰ ভিতৰত যিবিলাক পোৱালি আমি ভৱিষ্যতে প্ৰজননৰ কাৰণে নেৰাখোঁ সেইবিলাকক আমি মতা গাহৰিক আমি খাহী কৰিব লাগিব। ইয়াৰ ফলত আপোনাৰ পোৱালিটো কিছু গাহৰি মতা গাহৰিটো কিছু শান্ত স্বভাৱৰ হ'ব আৰু তেওঁ মাংস মানটো উন্নত হৈ আহে আৰু পিছলৈ সেই মাংস টেষ্টি হৈ পৰে। মাকৰ পৰা পোৱালিৰ পৃথকীকৰণ। আমাৰ গাহৰি পোৱালি যিবিলাক জন্ম হয় এই পোৱালিবিলাকক আমি 56 নম্বৰ দিনাখন অৰ্থাৎ 8 সপ্তাহত আমি মাকৰ পৰা পৃথক কৰিব লাগিব। এই পৃথক কৰিবলৈ যাওঁতে কেইটামান কথা মনত ৰাখিব। হঠাতে পোৱালিবিলাক পৃথক কৰিলে পোৱালিবিলাকে
পরিবেশটোক লগত অচিনাক্ত হৈ কিছু কষ্ট পাব গতিকে পৃথক কৰোতে সদায় এটা এটাকৈ পৃথক নকৰি যদি আপুনি দলগতভাৱে পৃথক কৰে পোৱালিবিলাকে নতুন পৰিবেশত সহজে খাপ খাই পৰিব আৰু অকলশৰীয়া অনুভৱ নকৰিব আমি ইতিমধ্যে কৈছোঁ যে গাহৰি পালন ফাৰ্ম এখনৰ সফলতাৰ কিছুমান দিশ আছে গৃহ ব্যৱস্থা প্ৰজনন খাদ্য ব্যৱস্থাপন পৰিচালনা এখন ফাৰ্ম সফল হ'লে কেইটামান বিষয় অতি বিষয়ত আমি অতি মনোনিৱেশ কৰিব লাগিব এটা হ'ল গৃহ নিৰ্মাণ দ্বিতীয়তে প্ৰজনন তৃতীয়তে খাদ্য ব্যৱস্থাপন এই খাদ্য ব্যৱস্থাপনত আপোনালোকে চাব লাগিব যাতে সুষম খাদ্য পায় প্ৰতিটো পোৱালি গাহৰি হওক বা মাইকী গাহৰি হওক মতা গাহৰি হওক গৰ্ভৱতী অৱস্থাত হওক কেনেকুৱা ধৰণৰ খাদ্য খালে প্ৰতিটো সুষম বৃদ্ধি হ'ব সেই বস্তুখিনি আমি ইয়াত আলোচনা কৰিম ইয়াৰ বাবে বিভিন্ন বয়সৰ গাহৰি জাকৰ বা দানা মিশ্ৰণৰ এটা অনুপাত আমি ইয়াত দি দিছোঁ আপোনালোকে লক্ষ্য কৰিব দেখিব বিশেষকৈ খাদ্য সামগ্ৰীত আমি মাকৈ ঘেঁহুৰ গুড়ি খলিহৈ মাছৰ গুড়ি খনিজ পদাৰ্থ আৰু নিমখৰ মিশ্ৰণৰ এটা হেৰি হৈছে ইয়াতে তিনিটা ভাগ আছে পোৱালিৰ দানা যিখিনি বৰ্ধনশীল তেওঁলোকৰ বাবে দানা আৰু এটা বৰ্ধিতৰ দানা এইখিনি আমি তৈয়াৰ কৰি ল'ব পাৰোঁ হওক তৈয়াৰ কৰি ল'ব লাগিব আজিকালি বিভিন্ন বজাৰত প্ৰতিটো শ্ৰেণীৰ কাৰণে বেলেগে বেলেগে খাদ্য পোৱা যায় খাদ্য প্ৰস্তুত কৰোঁতে খালি আপোনালোকে লক্ষ্য কৰিব যে খাদ্যত প্ৰটিনৰ মাত্ৰা যাতে থাকে আৰু এই ক্ষেত্ৰত আপোনালোকে মাছৰ গুড়ি বাদামৰ খলি হৈ ব্যৱহাৰ কৰিব লাগিব ভৰি বেমাৰ আজাৰ খুব কম পৰিমাণত হয় তাৰ মাজতো নিৰ্দিষ্ট কিছুমান বেমাৰ আছে সেইবিলাকৰ প্ৰতি আমি সতৰ্ক হৈ থাকিব লাগিব গাহৰি সাধাৰণতে হোৱা কেইটামান বেমাৰ আমি ইয়াত উল্লেখ কৰিছোঁ তেতুৱা যিটো এন্থাক্স বুলি কোৱা হয় গলফুলা হিমৰেজিক ছেপ্টিচেমিয়া চবক ফুট এণ্ড মাউথ ডিজিজ এইটো আপোনালোকে বহুতে জানে যিসকলৰ গৰু পালন কৰে ৰক্তহীনতা ইতিমধ্যে আমি এই ৰক্তহীনতা বা পিগলেট এনিমিয়াৰ ওপৰত আলোচনা কৰিছোঁ আৰু কলেৰা চুৱাইন ফেভাৰ ইয়াৰ ভিতৰত কলেৰা বা চুৱাইন ফেভাৰটোৰ ওপৰত আমি ইয়াত অকণমান আলোচনা কৰিম এইটো এটা গাহৰিৰ ক্ষেত্ৰত হ'ব পৰা সাংঘাতিক বেমাৰ এই বেমাৰটো অতি দ্ৰুতগতিত বিয়পি পৰে ইয়াতে যেতিয়া আক্ৰান্ত হয় তেতিয়া পোৱালিবিলাকে কিছুমান লক্ষণ আছে যেনে মাটি খান্দিবলৈ ধৰে নাক আৰু চকু দি পানী ওলায় খোৱাৰ অনিচ্ছা কৰে আৰু দুৰ্বল হৈ দুই তিনিদিনৰ ভিতৰতে পোৱালি সাধাৰণতে পোৱালিবিলাক মৰি যায় আৰু এই বেমাৰটো দ্ৰুতগতিত জাকত বিয়পি পৰে গতিকে এই বেমাৰটো নহ'বৰ কাৰণে প্ৰতিষেধক আমি আপোনালোকে জানে যে প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়'ৰ গতিকে এই বেমাৰ আজাৰৰ হাত সাৰিবৰ কাৰণে প্ৰতিষেধক ব্যৱস্থা আছে ইয়াৰ ভিতৰত চুৱাইন ফিভাৰ ভেকচিন আপোনালোকে দিব পাৰিব এইবিলাক সাধাৰণ পোৱালিবিলাকৰ দুমাহ বয়সত দিয়া হয় আৰু 1 ml ভেকচিন তাৰ পৰিমাণটো হ'ল 1 ml আৰু এইটো এবছৰত এবাৰ দিলেই হ'ল আৰু অন্য বাকী যিবিলাক বেমাৰ আজাৰ আছে সেইবিলাকৰ কাৰণে আপোনালোকে বেলেগ পৰিৱৰ্তন দেখা পালে বেমাৰ হোৱা বুলি সন্দেহ কৰিলে আপোনালোকে স্থানীয় পশু চিকিৎসকৰ লগত সততে যোগাযোগ ৰাখিব গোহালি ঘৰটো বা গাহৰি যিখন ঘৰ গাহৰি ৰখা ঘৰটো যিমান পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিব তাৰ ওপৰত বেমাৰ আজাৰৰ মাত্ৰাটো নিৰ্ভৰ কৰে পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিলে খাদ্য সামগ্ৰী য'ৰ পৰা আনে সেই খাদ্য সামগ্ৰীসমূহ পৰিষ্কাৰ হ'লে খাদ্য সামগ্ৰীত ভেঁকুৰ আদি নালাগিলে বা কোনো ওচৰ পাজৰত কোনো লেতেৰা বস্তু নাথাকিলে তে ফাৰ্মখনত বেমাৰ আজাৰ কম হ'ব আৰু সি আপোনাৰ লাভত যথেষ্ট যোগাত্মক হেৰি কৰিব এইখিনি হ'ল এখন গাহৰি ফাৰ্ম স্থাপনৰ প্ৰাথমিক কথা এইখিনি কথা আপোনালোকে গম পায় এখন ফাৰ্ম স্থাপন কৰিবলৈ আগবাঢ়িব পাৰে অভিজ্ঞতাৰ লগে লগে আৰু অন্যান্য দিশ আৰু আলোচনা কৰি লাহে লাহে আমি আগবাঢ়িম এই প্ৰাথমিক তথ্যখিনি আজি আমি ইয়াত দিলোঁ ইয়াৰ পৰা আপোনালোক উপকৃত হ'ব বুলি আশা কৰিলোঁ আৰু এই গাহৰি ফাৰ্ম স্থাপন কৰি নিজে স্বনিৰ্ভৰশীল হোৱাৰ লগতে সমাজ তথা পৰিয়ালৰ আৰ্থিক উন্নতি সাধনৰ জৰিয়া হ'ব বুলি আমি ভাবোঁ ধন্যবাদ